এইবাৰো পবিতৰাত পৰিভ্ৰমী চৰাই যথেষ্টখিনি আহিছে। আপোনালোকে দেখাই পাব ৰাস্তাৰ কাষৰ পৰাই যিটো তামুলিডোবা এলেকা হয় সেই এলেকাটোত বৈকাল তিলৰ পৰা আৰম্ভ কৰি যিসকল মানে পৰিভ্ৰমী চৰাই আছে সকলোখিনি মানে আহিছে এতিয়া। আৰু ইয়াত মানে পৰ্যটকে আহি এনেকুৱা এটা আকৰ্ষণ পাইছে এই চৰাইবিলাক পক্ষীবিলাক দেখা পায়। তো এইবাৰ পৰ্যটন বৰ্ষটো নিশ্চয় আমি ভাবিছোঁ পৰিভ্ৰমী চৰায়ে আমাৰ পবিতৰাখনৰ মৰ্যাদাটো আৰু অলপ এখোপ ওপৰলৈ উঠাই দিছে। বিশেষকৈ চাইবেৰিয়ান আহে, চাইবেৰিয়ান পক্ষীয়ে আমাৰ ইয়াত বেছি আহে। ইয়াৰ ভিতৰত আছে আপোনাৰ ৰুডিচিয়েল ডাক, বিংগোজু আমি এতিয়ালৈকে আজিৰ তাৰিখত আইডেণ্টিফাই কৰিব পৰা নাই, কিন্তু আমি হয়তো আবেলিমানলৈ অলপ পিছত আইডেণ্টিফাই কৰিব পাৰিম কনফাৰ্ম হয়নে নহয় বিংগোজ। কিন্তু বৈকাল তিল আমাৰ পৰহি দিনাখন আইডেণ্টিফাই হৈ গৈছে, ইয়াত আহি পৰিছেহি। পবিতৰা বিখ্যাত এশিঙীয়া গঁড়ৰ কাৰণে, কিন্তু এতিয়া বিখ্যাত হ'ব ধৰিছে পৰিভ্ৰমী পক্ষীৰ কাৰণে। এইটো মানে আমাৰ পবিতৰাৰ কাৰণে খুব ভাল। অইন বছৰবিলাকৰ দৰে শীতৰ আগমনৰ সমান্তৰালভাৱে আমাৰ পবিতৰাৰ যিখিনি জলাশয় আছে, ইয়াৰ কাষৰীয়া যিখিনি খাল বিল আছে, বিভিন্ন প্ৰজাতিৰ দেশী বিদেশী পৰিভ্ৰমী পক্ষী ইয়াত আহি উপস্থিত হৈছে। আৰু তাকে লৈ পবিতৰাৰ পৰ্যটনে এক নতুন গতি লাভ কৰিছে। ইতিমধ্যে বিভিন্ন দেশৰ বিভিন্ন দেশৰ হওক বা দেশৰ বাহিৰৰ বিভিন্ন পক্ষীবিলাক ইয়াত আহিছে। আমি পৰহি বৈকাল তিল দেখিবলৈ পাইছোঁ, যিটো এটা ৰেয়াৰ স্পেচিছ। তাক চাবলৈ আচলতে বহু ফটোগ্ৰাফাৰে অপেক্ষা কৰে বছৰ বছৰ ধৰি। এটা বৈকাল তিল আমি পৰহি স্পট কৰিছোঁ ইয়াতে। তেনেকৈ কমন চিল ডাক এতিয়া আমি দেখিবলৈ পাইছোঁ পাই দেখিছোঁ। তেনেকুৱা বহুত ধৰণৰ পৰিভ্ৰমী পক্ষী ইয়াত উপস্থিত হৈছেহি। ইয়াতে পবিতৰাত মুঠতে 385টা প্ৰজাতিৰ পক্ষী থলুৱা আৰু পৰিভ্ৰমী মিলি ইয়াত আমি দেখিবলৈ পাওঁ। আৰু শীতৰ আগমনৰ লগে লগে সেই পক্ষীবিলাক আমি দেখিবলৈ পাইছোঁ। Thank you.